কেৱালি তুমি মোৰ শাৰদি প্ৰেমৰ কেৱালি তুমি মোৰ প্ৰতি শৰতৰ কেৱালি তুমি মোৰ হিয়াৰে কোণৰ কেৱালি তুমি মোৰ ৰাগিণী পৃথিৱী চবে চাই থাকে চ' ইয়াৰ তোমাৰ চেনেলৰ নাম চিৰঞ্জীৱ ব্লগ চিৰঞ্জীৱ ব্লগক ছাবস্ক্ৰাইব কৰি দিয়ক ইয়াৰ বহুত দিন মোবাইলত চাই আছিলোঁ, আজি পুৰা লগ পাই গ'লোঁ। কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে। আপোনাৰ ফ্ৰেণ্ড হয়, মোৰ চেনেলটো অলপ কৈ দিয়ক। চেনেলটো চাই থাকিব আৰু চিৰঞ্জীৱ ব্লগ, চিৰঞ্জীৱ ব্লগ চাই থাকিব। বম বম চেনেল আছিলে, ব্লগ দি আপোনালোকে চাব আৰু ছাপোৰ্ট কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, চব কৰি দিব। থেংক ইউ। এতিয়া ফাইনেলি ইয়াৰ পৰা ওলাম আৰু কেতিয়াবা বিদায় দিব লাগিব, তাৰ অলপ কাম আছে, সেইকাৰণে মই যাম আৰু অলপ দেৰি আছো। ফাইনেলখন চাওঁ কোনে জিকে, মোৰতো আন্দাজ আছে বিকাশ দিয়ে জিকিব। মই খবৰটো দিবি, নিশ্চয় দিবি। আজিলৈ এইখিনিতে ভিডিঅ'টো সমাপ্ত কৰোঁ, তো বাই বাই।